Shreemoyee, powered by Deepalaric Beauty Clinic in association with Wahida. Namaskar. Shreemoyee Rajiv Kumar apnal khobolke swagatam janaisu moi Priyanka. Prithibir hokolu manhe jot shantir umal ashray bisare hokolu luke hopunor besesi oti moromere sundor kore rakhibo bisare nijor ghor khon. আমি আমাৰ কৰ্মব্যস্ততাৰ পৰা আঁতৰি জীৱনৰ বিশৃংখলতাৰ পৰা আঁতৰি কিছু সকাহ পাবলৈ ঠাপলি মেলো আমাৰ নিজৰ মৰমৰ ঘৰখনলৈ আৰু তেনে এখন উম থকা ঘৰলৈ আজি আপোনালোকক লৈ যাম শ্ৰীময়ীৰ এই খণ্ডত এই ঘৰটোৰ গৃহিণীগৰাকীৰ নাম হৈছে পম্পী শৰ্মা খাউণ্ড স্বামী হিমন্ত খাউণ্ড আৰু দুই পুত্ৰ সন্তানৰ সৈতে এখন সুখী সংসাৰ পম্পী শৰ্মাৰ গাৰ্ডেনিঙৰ প্ৰতি বিশেষ চখ থকা পম্পী শৰ্মা এগৰাকী কুকিং এক্সপাৰ্টো বিভিন্ন মেগাজিন আৰু খবৰ কাগজত লিখা মেলা কৰে পম্পীয়ে শ্ৰীময়ীৰ আজিৰ খণ্ডত পম্পীয়ে আমাৰ লগত শ্বেয়াৰ কৰিব বিভিন্ন সুস্বাদু ৰেচিপি গতিকে আহক চিনাকি হওঁ পম্পী শৰ্মাৰ সৈতে আৰু সোৱাদ লওঁ তেওঁৰ হাতৰ জুতি বিৰাট ধুনীয়া তোমাৰ ঘৰখন খুব ধুনীয়াকৈ ৰাখিছা আৰু এতিয়া আমি সোমাই আহিছো ড্ৰয়িং ৰুমলে খুব ধুনীয়াকৈ ৰাখিছে ইমান বিশেষ নাই আৰু তথাপি যিমানখিনি পাৰো নিজৰ হাতেৰে কৰা বাহিৰতো ফুল দেখি আহিছো আৰু ভিতৰতো ফুল খুবেই ভাল লাগে কিন্তু গুৱাহাটীতটো কৰিব ইমান নোৱাৰো যিহেতু স্পেচৰ অভাৱ হয় তথাপি যেনেকে পাৰো তাবতে কৰো আৰু সময় পালে হয় ফুলৰ লগত থাকি ভাল লাগে ভাল লাগে খুবেই ভাল লাগে আৰু ভিতৰতো ফুল দেখিছো আৰু এইখিনি অকণমান কৈছোৱেই মই অলৰেডি তথাপিতো তেওঁৰ লগত আৰু কিছু কথা পাতিম আৰু জানিম তেওঁৰ বিষয়ে আৰু তাৰপিছতে আমি সোৱাদ ল'ম তেওঁৰ ৰন্ধা খুব সুস্বাদু কিছুমান ৰেচিপি ঠিক আছে পম্পী আমি বহু হয় ঠিক আছে পম্পী সঁচাকৈ ধুনীয়া খুব ধুনীয়া লাগিছে আজি আৰু পম্পীয়ে লিখা মেলা কৰা স্পেচিয়েলি কুকিঙৰ কৰোঁ ভাল লাগে মোৰ কুকিং একচুৱেলি মানে এইটো সৰু পাই চখ আছে বিশেষকৈ আমাৰ ঘৰখন মানে খুবেই খাই বৈ ভাল পোৱা মানে এই পৰিৱেশটো আছে মাঘৰ বিহুটো মানে পুৰা আৰু এটা ডাঙৰ ছাগলী বা পুখুৰীৰ মাছ সেই পৰিৱেশটো আছে মানে ভাল লাগে সেই চখটো আগৰ পৰাই আছে আগতে কলেজতো যেনেকুৱা কুকিং কম্পিটিশ্যন কিবা কিবি দিওঁ আৰু ছালাড কম্পিটিশ্যন বনাই ভাল পাওঁ এতিয়া সৰুৰ পৰাই চখ আছিলে সৰুৰ পৰাই চখ আছে আৰু দেখি পেলাইতো গম পাইছে খোৱাটো চখ আছে বনায়ো ভাল পাওঁ খুৱাইও ভাল পাওঁ আৰু প্ৰতিগৰাকী গৃহিণীৰে থাকি ৰন্ধা বঢ়াৰ প্ৰতি আৰু নিজে বনাই পেলাই পৰিয়ালৰ মানুহক বা হাজবেণ্ডক খুৱাই ভাল পায় সেইটো সকলোৰে চখ থাকে সেইটো খুব ভাল লাগে আৰু খুৱাই ভাল পায় খাই ভাল পায় নিশ্চয় চখখিনি ভাল লাগে আৰু এটা কথা তোমাৰ গাৰ্ডেনিঙৰ প্ৰতি চখ আছে কুকিঙৰ প্ৰতি চখ আছে লগতে তুমি খুব ধুনীয়া গোৱাও গানো গোৱা খুব ধুনীয়া বুলি ক'লে ভুল হ'ব এনেই গুণগুণাওঁ বাথৰুম ছিংগাৰ বুলি ক'ব পাৰে ঠিক আছে প্ৰথমতে গান এটা শুনো আমি কথা পাতিম তাৰ আগতে গান এটা শুনি লওঁ ঠিক আছে হ'ব হাৰদি কোমল জোনাক মায়াৰে মন উতলা কৰে এই বতাজাকে শেৱালি ফুলৰ সুবাসানে নিয়ৰবোৰে চিনাকি মনৰ বাতৰি আনে হৰালি উজলিল জোনাকি উজিল মিল তুমি কিয় হাৰাই হৰালি উজলিল জোনাকি উজিল মিল তুমি কিয় হাৰাই তোমাক পাবলে মন উতলা কৰে হাৰদি কোমল জোনাক মায়াৰে মন উতলা কৰে মন কহুৱা বন নীৰৱ বন তকল সৰে যাৰ সপোন ছবি জুৰিৰ
মোৰ মৰমৰ হাঁহিবোৰ মনে মনে দেখা পাই হিদিনাৰ কথাবোৰ মৰমৰ হাঁহিবোৰ মনে মনে দেখা পাই তোমাক পাবলে মন উতলা কৰে হাৰদি কোমল জোনাক মায়াৰে মন উতলা কৰে মন উতলা কৰে মন উতলা কৰে ৰুক্মিণী গিন্স এপাৰ্টমেণ্ট তাত মানে বিহুৰ ফাংচন হয় তাতে গাইছো আৰু দুবাৰমান গাইছো এতিয়ালৈকে মানে বহুত হাঁহ গোটাই গাইছো আৰু ইমান ভাল গাওঁ বুলি কব নোৱাৰো আৰু কিন্তু ভাল লাগে গান ধুনীয়া আৰু খুব ধুনীয়া গাইছা ক'বই লাগিব ধন্যবাদ গানটো গাই শুনালা এতিয়া মই তোমাৰ বিষয়ে জানিব বিচাৰিম তোমাৰ কথা তুমি ক'ৰ ছোৱালী হয় মইতো এনেই লখিমপুৰৰ জীয়ৰী হয় নগাঁৱলৈ বিয়া হৈছোঁ এওঁলোকৰ ঘৰ নগাঁৱত এতিয়াতো এওঁ চাকৰি সূত্ৰেতো গুৱাহাটীতে থাকোঁ ইয়াতে এক্সাব্লিছ ইয়াতে হোৱা হ'ল আৰু কি চাকৰি কৰে তেওঁ এওঁ কোম্পেনীত কৰে এইচ এন এছ কোম্পানীৰ জোনেল মেনেজাৰ হয় দুটা ল'ৰা সিহঁতক চম্ভালি মানে কুকিংটো ভাল লাগে কাৰণে কৰোঁ এৰি দিবও মন নাযায় কিছুমান বস্তু আৰু মানে সৰু সুৰাকৈ কিছুমান মেগাজিন চেগাজিনতো লিখা মেলা কৰোঁ বা এনেকুৱা কভাৰ পেজ সুবিধা পালে কৰোঁ আৰু ফেশ্বনতো চখ আছে চখটোতো চবতে আছে কম বেছি পৰিমাণে থাকা তুমি আৰু দুটা ল'ৰা তাৰপিছতো তুমি ধুনীয়াকৈ নিজকে মেইনটেইন কৰি ৰাখিছা সেইটো দেখিও গম পাইছোঁ বাৰু থেংক ইউ ইমান বিশেষ পঢ়া নাই বাৰু তথাপি মানে চেষ্টা এটা কৰোঁ আৰু সকলো ফালৰ পৰা এগৰাকী স্মাৰ্ট হ'ব লাগিব স্মাৰ্ট লেডি জোনাক ৰাতি দুচকুতে সপোন কি জোনগলা জোনাক ৰাতি দুচকুতে সপোন কি উৰণীয়া মন কুমি গুচি যায় কোতে নোহেৰা জুনগলা জোনাক ৰাতি দুচকুতে হ'ব নাকি ফাগুনেও আজি কিনো গীত গায় বতাহে বতাহে তোমাৰ কোবাক বিলাই কলি জাৰে কুঁহে কুঁহে অবুজ সিহৰণ জাগে অভিমানী মনে আজি কিয়নো নিচুকাই আবেগৰে ৰং বুতলি গোপনে গোপনে তোমাকে ধিয়াই জুংগলা জোনাক ৰাতি দুচকুতে সপোনাকি মই ভাল পাওঁ তাৰমানে
সৰুৰে পৰা আশা আছিলে কিন্তু ইমান কৰা নহয়। চ' ৰিচেণ্টলি লাহে লাহে শিকি আছোঁ, মেইনলি গীটাৰো মই শিকি আছোঁ, মাজে মাজে গানো কিছুমান ভাল লাগে কাৰণে গাওঁ আৰু পাপনিজ মই এতিয়া আৰু পাপনৰ গান মই বেছি ভাল পাওঁ, তেওঁ ভাল পাওঁ, সেই মাই ফেভৰেট ছিংগাৰ হয় পাৰে। মোৰ একচুৱেলি সৰুকে মই এটা জেমিং ৰুম মই বনাইছোঁ মোৰ চখৰ কাৰণে, তো আমি তাতে বহিব পাৰোঁ নহয়, তাতে শুনিলে ভাল হ'ব। তোমারে পর বতাহ তাজি উখাহ তাজি তোমারে পর তোমারে পর সন্ধিয়ার আকাশ ডাওরর মাঝে লুকা ভাকু খেলা জিলমিল সপোন তাজি উশাহ তাজি তোমারে পর জিলমিল তরা যাকর মাজর তোমার কোমল নিবির পর হৃদয় কামনা কেনেকে বাৰু
তাতে যে পাতু সপোন মেলা তোমার হতে উমলি তোমার হতে উমলি মরমে ধুয়াই নিয়া জোনা কোমল গধূলি তুমি আৰু মই আছো বহি এই নিৰিবিলি গধূলি এই নিৰিবিলি গধূলি মোৰ ফুলনিত বিৰাটেই চখ আছে ফুল ৰুই বহুতেই ভাল পাওঁ মই কিন্তু গুৱাহাটীৰ ফ্লেটততো ইমান ঠাই নাই যিহেতু কম ঠাই তথাপি তাৰ মাজতে অকণমান চেষ্টা কৰোঁ ৰুবলৈ মোৰ ভাল লাগে যিহেতু চখ ফুল ৰোৱাৰ উপৰিও মোৰ কুকিঙতো চখ আছে তাৰ মাজতে এইটোও বহুত ভাল লগা কাম আৰু মোৰ যিমান পাৰোঁ কৰোঁ ইভিনিং মই যেতিয়া আজৰি হওঁ মানে চাহ তাহ খোৱাৰ পাছত চবকে ব্যস্ত কৰি ৰাখি মই ফুলত লাগোঁ সেইখিনি সময়ত তাৰ মাজতে ভেজিটেবলছো কৰোঁ বেছি নহয় আৰু অকণমান টাবত যিখিনি কৰিব পাৰোঁ আৰু যিহেতু মাটি নাই ইয়াত দিগদাৰ কৰিবলৈ এইটো কেপচিকাম মই নিজে ৰোৱা আৰু লাগিছে খুবেই ভাল লাগে মোৰ দেখি ছিঙিবও মন নাযায় আছে আৰু চাদৰ ওপৰতো আছে ইয়াত ইমান বিশেষ ৰাখিব নোৱাৰোঁ আৰু ওপৰত বিলাহী লগাইছোঁ পুদিনা লগাইছোঁ তেনেকুৱা তেনেকুৱা সৰু সৰু কিছুমান বস্তু লগাইছোঁ আৰু আমি পাকঘৰলৈ আহিছোঁ আৰু এইটো ডাইনিং ৰুম আৰু ইয়াতে মোৰ চকুত পৰিছে খুব ধুনীয়াকৈ বহুতো মেগাজিন থৈ দিছে এয়া পম্পি নহয় জানো হয় কৃষ্ণতো চখ আছে তেওঁৰ কভাৰ গাৰ্ড বিভিন্ন মেগাজিনত ইয়াতে তেওঁৰ বিভিন্ন ৰেচিপি তেওঁ ওলায় আৰু হয় ইয়াতো আছে ইয়াতে আছে বিভিন্ন মেগাজিনৰ তেওঁ ফ্ৰণ্ট পেজতো ওলাইছে কেৱল বাৰু এইখন খুব ধুনীয়া হৈছে বহুতো মেগাজিন আছে য'ত তেওঁ নিজৰ লিখা মেলা প্ৰকাশ পায় ঠিক আছে আমি এইবোৰ চাম প্ৰথম আমি ৰেচিপিকেইটা টেষ্ট কৰোঁ এতিয়া আমি চাওঁ কেইটামান সুন্দৰ ৰেচিপি বলোঁ পাকঘৰত খুব ধুনীয়াকৈ সজাই থৈ দিছে আৰু এইটো পাকঘৰত আৰু খুব ধুনীয়াকৈ পাকঘৰটো ৰাখিছে ৰন্ধা বঢ়াত চখ আছে বুলি দেখিলেই গম পায় সকলো সুবিধা কৰি লৈছে ঠিক আছে পম্পি প্ৰথম ৰেচিপি কি কি দেখা পাই বনাই ভাবিছোঁ যে পনীৰটো বনাম পনীৰ কাৰ্ডটো পনীৰ চেইট কাৰ্ড হয় ভেজেদি আৰম্ভ কৰোঁ ঠিক আছে নিশ্চয় ঠিক আছে আমি চাওঁ ৰেচিপিকেইটা এতিয়া মই তোমাক এৰিলোঁ এতিয়া পনীৰটো বনাম পনীৰটো বনাবলৈ মোক লাগিব ইনগ্ৰিডিয়েণ্টখিনি পনীৰ এটা বাউলত পনীৰটো লৈ ল'লোঁ তাত মিঠাদৈ দিম জোখ অনুসৰি এচামুচ এচামুচ জলকীয়া গুড়ি হালধি ব্যৱহাৰ নকৰোঁ মই নিমখ জোখ অনুসাৰে এইখিনি মেৰিনেট কৰি ল'ম মই এতিয়া পনীৰ বনাবলৈ গেছত কেৰাহী পাতিছোঁ জোখ অনুসাৰে দিলেই হ'ল কেইটামান কিচমিচ দিলোঁ আজি গোটেইকেইটা আইটেমেই খুব চিম্পল আৰু কম মছলাদাৰ খাই ভালেই পাব লাগে পিঁয়াজ দিম পিঁয়াজটো শ্লাইচকৈ কাটিব তেতিয়া ভাল লাগে দেখিবলৈ হৈ গৈছে আৰু পিঁয়াজটো এতিয়া পনীৰখিনি এড কৰিম মই অকণমান ঢাকি দিম পনীৰটো সিজিবলৈ গেছটো লো ফ্লেমত দিব এইবাৰ বনাম মই ফিছ ফিছ পুদিনা আৰু ধনিয়া চাটনি দি বনাম খুব আচলতে উপকাৰী পেটৰ কাৰণেও ভাল কম মছলাদাৰ মই এইটো পেষ্ট কৰি ৰাখিছোঁ জলকীয়া ধনিয়া পুদিনা এটা বিলাহী পিঁয়াজ এটা অকণমান আদা নহৰু আৰু কেঁচা জলকীয়া তাৰ লগত দিম অকণমান জিৰা গুড়া নিমখ দিম প্ৰয়োজন অনুসাৰে অকণমান হালধি এক চামুচ ভিনেগাৰ দিম অকণমান চাট মছলা অলপমান কেঁচা তেল অলপ নেমু ৰসো দিব পাৰে ইচ্ছা কৰিলে অকণমান জালুক গুড়ি এইখিনি সানি ল'লোঁ অভেনত দিম মই 100% পাৱাৰত
20 বা 50 মিনিট খুব কম সময়ের হয় খাবলেও খুব ভাল হয় পনিরটো হৈ গৈছে গ্যাস অফ কৰি দিম লুচিৰ লগত ভাতৰ লগতো খাব পাৰে মই ডাইনিঙত চাৰ্ভ কৰি দিম আমাৰ মাছটো প্ৰায় হৈ গৈছে এটো খুব কম সময় লয় খাবলৈও খুবেই ভাল পেটৰ কাৰণেও উপকাৰী মাছটো ৰেডি হৈ গৈছে মোৰ এইবাৰৰ আইটেম হ'ব অৰেঞ্জ চিকেন এনেকৈ দিয়েনখিনি মই ইয়াত লৈ ল'ম ময়দা এক বা দুই চামুচ বেচন এচামুচ বা দুই চামুচ জোখ অনুপাতে ল'লে হ'ল আৰু আদা নহৰু পেষ্ট এক চামুচ নিমখ জোখ অনুপাতে জিৰা গুড়া জলকীয়া গুড়া ল'ম মিট মচলা এক চামুচ বেকিং পাউডাৰ অকণমান হালধি জোখ অনুপাতে মন পানী দিম এতিয়া দিলোঁ চিকেন চিকেনখিনি মেৰিনেট কৰি ল'ম ইয়াত কেৰাহী পাতিলোঁ চিকেনখিনি ফ্ৰাই কাৰণে ইয়াত এক চামুচ চুজি মিলাই ল'ম ড্ৰাই হ'বৰ কাৰণে তেল গৰম হৈছে চিকেনটো ফ্ৰাই কৰিম খুব কম সময়তে হয় খাবলৈও ভাল লাগে চিকেনটো ব্ৰাউন কালাৰ হৈছে সিজিছে টিচুৰ ওপৰত ৰাখি দিলোঁ এতিয়া নেক্সট প্ৰিপেৰেশ্যনটো কৰিম কেৰাহী গৰম হৈছে এতিয়া বাটাৰ দিম বাটাৰ গলিছে টমেট' চচ এড কৰিম চয়া চচ আৰু চিলি চচ চচখিনি চাব যাতে জ্বলি নাযায় এতিয়া ফ্ৰাই চিকেনখিনি এড কৰিম ভালদৰে লৰাই চচটো সুমুৱাই দিম চিকেনখিনিৰ মাজত চিকেনখিনি প্ৰায় ভাজ খাইছে আৰু এতিয়া অৰেঞ্জ জুচ এড কৰিম এটা কমলাৰ চেপি ৰস দিছোঁ অকণমান উতলিব দিম যাতে চচখিনি আৰু কমলাৰ ৰসখিনি চিকেনত ভালদৰে সোমাই যায় অৰেঞ্জৰ ফ্লেভাৰটো ভালেই লাগে মই এতিয়া চাৰ্ভ কৰিম আজি মোৰ শেষৰ আইটেম চুইট ডিছ গাজৰৰ বৰফি বনাবলৈ এইখিনি ইনগ্ৰিডিয়েণ্ট লাগিব গাজৰ পিচি ল'লোঁ পিহনাত পিহি ল'লে হ'ব চেনি নাৰিকল পাউডাৰ ঘি আৰু পাউডাৰ গাখীৰ নহ'লে আপোনাৰ আৰু খৈয়াও ইউজ কৰিব পৰা যায় আলমণ্ড মই এতিয়া বনাবলৈ গৈ আছোঁ গাজৰৰ বৰফি গেছত কেৰাহী দিলোঁ অলপ গৰম হ'বলৈ দিম ঘি দিম ঘি অলপ পৰিমাণটো বেছিকৈ দিব এতিয়া পিহি লোৱা গাজৰখিনি দিলোঁ ভালদৰে লৰাই দিব ইলাচি দুই এটা দিব পাৰে ফ্লেভাৰৰ কাৰণে চুইট ডিছত অকণমান নিমখ দিলে ফ্লেভাৰটো ভাল হয় চেনি জোখ অনুপাতে মিঠা কম খোৱা মানুহে অলপ কম দিব পাৰে অকণমান সিজিবৰ কাৰণে মই গাখীৰ দিম আমূল তাজা দিছোঁ
যিকোনো পাতে। মই এতিয়া ইয়াত নাৰিকল পাউডাৰ দিম। শুকান নাৰিকল পাউডাৰ বজাৰত কিনিবলৈ পোৱা যায়। এতিয়া দিম পাউডাৰ গাখীৰ। পাউডাৰ গাখীৰ নহ'লে খয়া দিব পাৰে, যেতিয়ালৈকে শুকাই নাযায় ভাজি থাকিব। শুকাই যোৱাৰ পাছত এখন থালত ঘি সানি ল'ব। ঘি সানি ভাজি লোৱা গাজৰখিনি তাত দি এঘণ্টামান ফ্ৰিজত ৰাখি বৰফিৰে আকাৰত কাটিব। মই কাটি ৰেডি কৰি ৰাখিছোঁ, সেইটোকে দেখালোঁ। খাবলৈ খুবেই টেষ্টি হয়। ৰেডি হৈ গ'ল আৰু খুব ধুনীয়া ধুনীয়া এলাহী আছে, খাবলৈ মন গৈছে। যেতিয়া বনাই আছে তেতিয়া নাকত গোন্ধ লাগিছে আৰু মানে গোন্ধটো ইমান ভাল লাগিছে, খাবলৈও নিশ্চয় টেষ্টি হ'ব, দেখিয়ে গম পাইছোঁ। এতিয়া টেষ্ট কৰোঁ নিশ্চয়। আৰু এটা কথা, পম্পি আজিতো খাম মই, মই খাই চাওঁ, কিন্তু অকল ময়ে নহয়, পম্পিৰ হাতৰ জুতি ল'বলৈ পম্পিৰ বহুত ফ্ৰেণ্ডছ আহিব। হয়, আমি খাওঁ আৰু খাই উঠি তেওঁলোকৰ লগতো চিনাকি হওঁ। নিশ্চয় নিশ্চয়, চিনাকি কৰি দিবা। কৰি দিম, ঠিক আছে, আমি ষ্টাৰ্ট কৰোঁ। দেখি আচলতে মই ৰ'ব পৰা নাই, প্ৰথম এইটোৰ পৰাই ষ্টাৰ্ট কৰোঁ। বিৰাট ধুনীয়া লাগিছে দেখিবলৈ, পনীৰ চুইট কাৰ্ট নাজানো আৰু আপুনি কেনেকুৱা পায়। বিৰাট ধুনীয়া লাগিছে দেখিবলৈতো, বিৰাটে ধুনীয়া লাগিছে, ৰংটো বিৰাট ধুনীয়া হৈছে। অৰেঞ্জ চিকেন, অৰেঞ্জ চিকেন বিৰাট ধুনীয়া লাগিছে। আৰু মানে একচুৱেলি এই ডিছটো খুব হেল্ডিও হয়। মই পুদিনা আৰু মানে চাটনি খুব কম তেল ইউজ কৰিছোঁ আৰু বেক কৰা হৈছে, যিহেতু চবেই খাবও পাৰে, মছলা কম। প্ৰায় গোটেইকেইটা আইটেমেই ইমান মছলা নাই। হয় দিছোঁ, ক'বই লাগিব, প্ৰাইজ পাবলগীয়া, বিৰাটে ধুনীয়া ৰেচিপি, বিৰাটে ভাল লাগিলে। এতিয়া চুইট ডিছটো ট্ৰাই কৰোঁ। চুইট ডিছটো গাজৰৰ, এনেও গাজৰ খাই ভাল, স্বাস্থ্যৰ কাৰণেও ভাল, খাবলৈও টেষ্টি হয়। গাজৰৰ হালোৱা সকলোৱে ভাল পায়, বিৰাট টেষ্টি। লগত একাপ চাহ আৰু গাজৰৰ বৰফি, ক'বই নালাগে আৰু একো নালাগে, বিৰাটে টেষ্টি হৈছে, ক'বই লাগিব। মই মানে কৈ কৈ শেষ কৰিব পৰা নাই, তোমাক থেংকছ কিমান দিম, ইমান ধুনীয়া ধুনীয়া বনাই খুৱাইছে, ভাল লাগিলে, মানে বস্তুটো সাৰ্থক হোৱা নিচিনা লাগিছে, আপুনি ভাল পাইছো বুলি কৈছে, বিৰাটে ভাল লাগিলে। খুব বেছি একো নাজানো, চেষ্টা কৰোঁ। তুমি যদি একো নাজানা তেনেহ'লে কি জানা, সঁচাকে বিৰাট ধুনীয়া হৈছে। আৰু পম্পি এনেকুৱা নহ'ব, অকল খোৱালেই নহ'ব, ধুনীয়া গান গোৱা তুমি, ফ্ৰেণ্ডছৰ লগত আমি গানো শুনো। নিশ্চয় নিশ্চয়, ঠিক আছে, হ'ব, ঠিক আছে। গ্ৰুপটোৰ সকলোখিনি মেম্বাৰ ইয়াতে আছে, পম্পি, পম্পি ফ্ৰেণ্ডছখিনি। এতিয়া আমি সকলোৰে লগত চিনাকি হওঁ। পম্পি চিনাকি কৰি দিয়া, আপোনাৰ পৰাই আৰম্ভ কৰোঁ, ওচৰতে থাকে আপুনি। কি নাম? মোৰ নাম টগৰণী ঠাই। পম্পিৰ মুখত সদায় আপোনাৰ কথা শুনিছো, খুব ধুনীয়া গান গায় বোলে, গান গাব লাগিব, বিহু গায়, ঠিক আছে, বিহু গাব লাগিব। আৰু সেয়া মুনমুন মেকআপ আৰ্টিষ্ট, সঁচাকে খুব ধুনীয়া মেকআপ কৰে মুনমুনে, খুবেই ধুনীয়া। আৰু পিংকি দলগুৰু। মই ৰমিয়া কলিতা। মই নন্দা ভট্টাচাৰ্যী। মই অকণ কলিতা। মই বিনা দেৱ। ঠিক আছে, কীৰ্তি গ্ৰুপটোৰ মেম্বাৰ এখিনি নহয় জানো। আৰু পম্পিৰ মুখত মই বহুত কথা পাতিছো আপোনালোকৰ বিষয়ে। পম্পিয়ে কৈছে আমাৰ গ্ৰুপটো মানে খুব ফূৰ্তি কৰোঁ, খুব গান নাচ, মানে যেতিয়া আমি কীৰ্তি পাৰ্টি গোট খাওঁ
প্ৰত্যেক মাহতে ঘৰে ঘৰে আৰু তেতিয়া আমি খুব এনজয় কৰোঁ আৰু গতিকে আজি আমি পম্পি ঘৰত আহিছোঁ যেতিয়া এনজয় কৰিব লাগিব ঠিক আছে আৰু আপুনি এগৰাকী ডিজাইনাৰ এগৰাকী ডিজাইনাৰ হয় যদিও মই আজি প্ৰথম লগ পাইছো কিন্তু পম্পীৰ মুখত শুনি মোৰ অলৰেডি চিনাকি নিচিনা লাগিছে ডিজাইনাৰ আৰু আপুনি খুব চখিন ভাল খানাও বনায় ঠিক আছে তেনেহলে আমাৰ লগত আজি মেকআপ আৰ্টিষ্ট আছে ডিজাইনাৰ আছে মডেল আছে আমি প্ৰথম আপোনাৰ কিছুমান কালেকশ্যন চাই লওঁ সকলোখিনি যেতিয়া গোট খাইছে চাওঁ আৰু সেই সময়খিনিত আমি এতিয়া মেক অভাৰটো চোৱাৰ আগতে এটা গান শুনো মেক অভাৰটো চোৱাৰ আগতে আৰু এটা কথা জানিব বিচাৰিছো মডেল এগৰাকী আৰু পম্পিও নিজেও বহুত আমি মেগাজিন দেখা পাইছো চখ আছে গতিকে আজি তুমিও মডেল হ'ব পাৰিবা ধুনীয়া ধুনীয়া দুগৰাকী মডেল কেনেকুৱা মেকআপ লাগিব আৰু কাপোৰ ধুনীয়া আমি দেখিছোঁ পম্পি এযোৰ পিন্ধি আছে তেওঁ কৈছে যে সেইটো তেওঁৰ ডিজাইন হয় কাপোৰযোৰৰ লগত পিন্ধাই কবিবাক মই এটা ধুনীয়া মেকআপ দি থৈছোৱে মই কবিবাক পাৰ্টি মেকআপ এটা দিছো ধুনীয়াকৈ এটা খোপা বান্ধি দিছো এটা ফ্লাৱাৰ চবে দিছো তাতে খুবেই ধুনীয়া লাগিছে আৰু পম্পিবা এনেও নেচাৰেলিয়ে ধুনীয়া হয় আৰু পিংকি বাগটো খুব ভাল লাগিছে আমি আকৌ ঘূৰি আহিম ইয়াৰ মাজলৈ কিন্তু তাৰ আগতে আমি চাওঁ আহক এটা মেক অভাৰ হেল্ল' ভিউৱাৰ্ছ মই মুনমুন আজি মই এটা মেক অভাৰ কৰি দেখাব লাগিছো মোৰ লগত আছে পাৰ্বিশা পাৰ্বিশা খুবেই ধুনীয়া চাওঁচোন পাৰ্বিশাক মেকআপত আৰু কিমান ধুনীয়া লাগে প্ৰথমতে মই বেছটো ইউজ কৰিম এতিয়া মই আই মেকআপটো কৰিছোঁ মই পাৰ্বিশাক স্মকি আই বনাইছোঁ কাজল লগোৱাৰ পাছত প্ৰায়বিলাকৰ চকুৰ তলত কাজলটো স্প্ৰেড হৈ যায় চ' অকণমান আই শ্বেড' লগাই মই অকণমান লাইটকৈ তলত আই শ্বেড'ৰে কাজলখিনি স্পাৰ্চ কৰি দিছোঁ
মেকআপ অলরেডি ডান পরবিশা খুবই ধুনিয়া লাগিছে ট্রেডিশনেল ড্রেসটোর উপর ডিপেন্ড করে মই মেকআপ এন্ড হেয়ার স্টাইল করেছো পরবিশার ব্লাউজটো খুবই ধুনিয়া লাগিছে কাপড়জোরও খুবই ধুনিয়া তার লগত মই স্মোকি আই করেছো আশা করো মোর মেকআপারটো সকলে ভাল পাব হেল্ল' ভিউয়ার্স মই মানে এটা মোৰ নিজৰ কালেকশ্যন দেখাব বিচাৰিছোঁ এইটো মানে অৰেঞ্জ আৰু ব্লেকত ব্লেকৰ এইটো মানে ডিজাইন দিছোঁ চেইন টাইপৰ ডিজাইন তলৰ ফুলখিনি তাৰপিছত ওপৰৰখিনি লতা দি পেলাই ওপৰত এইটো লকেট মানে লকেট টাইপৰ কৰি বনাই দিছোঁ আৰু মানে গুণাৰ মাজত ৰেডটো দি পেলাই মিনা কৰাই দিছোঁ তাৰপিছত আৰু এই চাদৰখনত মানে নাৰ্জি ফুলৰ ডিজাইনটো দিছোঁ নাৰ্জি ফুল যিটো এইটো ডিজাইন আকৌ বৰ্ডাৰটো দিছোঁ এনেকুৱা মানে ব্লাউজটো ৱাক কৰা হয় মানে হাতখনৰ অকণমান এইটো কাপোৰ মই এইটো মানে ব্লেকত পিকক ব্লুটো দিছোঁ পিকক ব্লু দি পেলাই এইটো বৰ্ডাৰটো দুইটা গোল বুটাই দি ভৰাই দিছোঁ দি মাজত এইটো মগৰ ডিজাইনটো দিছোঁ দি মানে ৰাণী কালাৰ যিটো হেৰি হয় এইটো মিনা কৰাই দিছোঁ তাৰপিছত চাদৰখনত এই বুটাটো দি পেলাই গোল বুটাটো দি বৰ্ডাৰটো ভৰাই দিছোঁ ব্লাউজটো এইটো হাফ চলজাৰ কৰি বনাই দিছোঁ টিনেজাৰখিনিৰ কাৰণে এইটো ভাল হয় মানে টিনেজাৰখিনি এই যোৰাটো এই কাপোৰযোৰ পচন্দ কৰে তেনেকুৱা আৰু পাৰ্টি ৱেৰো হয় গোটেইখিনি এই অকেজনতে পিন্ধিব পাৰে আৰু ইয়াৰিংটো ইয়াৰ লগত মিলাই পেলাই দিছোঁ এতিয়া মই আৰু এযোৰ কাপোৰ দেখাব বিচাৰিছোঁ এইযোৰ মানে ব্লু এইটো গোল্ডেন দি পেলাই এই পাৰিটো বনাইছোঁ ফুলখিনি গোল বুটা দি পেলাই আৰু তাৰপিছত এইটো মানে স্কাই ব্লুটো মিনা কৰাই দিছোঁ আৰু স্কাই ব্লুটো গোটেই বডিতে সৰু সৰু বুটা দি দিছোঁ আৰু গুণাটো দি দিছোঁ তাৰপিছত ব্লাউজটো গোল্ডেন দিছোঁ তেনেকুৱা আৰু কাণফুলি তেনেকৈ মিলাই দিছোঁ তাৰপিছত এইযোৰ মানে বিয়াটো পিন্ধিব পাৰে পাৰ্টিটো পিন্ধিব পাৰে তেনেকুৱা আৰু বৰ্তমান এতিয়া এই ব্লুটো চলিছে সেইকাৰণে মই ব্লুতে বনাইছোঁ আৰু এইডাল লতাডাল ইয়াত মানে দি পেলাই এইটো বৰ্ডাৰটো কৰি দিছোঁ ওপৰৰ ফুলৰ ওপৰৰ বৰ্ডাৰটো
এইযোৰ কাপোৰ হয় মানে এইযোৰ কফি আৰু ৰাণী কালাৰৰ কম্বিনেশ্যনটো দিছোঁ তাৰপিছত লতাৰ এই লতা ডিজাইনটো মাজত মিনা কৰাই দিছোঁ লালটো আৰু বৰ্ডাৰটো গোল বুটাই দি ভৰাই দিছোঁ তাৰপিছত গোটেই বডিতে গুণা আৰু এইটো স্কাই ব্লুটো বুটা তৰা বুটাটো বনাই দিছোঁ তাৰপিছত এই ব্লাউজটো ৰাণী কালাৰতে বনাই দিছোঁ এইটো টিনেজাৰৰ কাৰণে এই ড্ৰেছটো খুব ধুনীয়া হয় তেওঁলোকে খুব পচন্দ কৰে এনেকুৱা ড্ৰেছবিলাক সেইকাৰণে মই তেওঁলোকৰ কথা ভাবিয়ে এইটো বনাইছোঁ আৰু ইয়াৰিংযোৰ এইযোৰে পিন্ধাইছোঁ মিলাকে তাৰপিছত আৰু এইযোৰ হালধীয়াযোৰ মানে হালধীয়াত এইটো হেৰিটো বনাই দিছোঁ গুণাটো গোটেই গুণাৰ বুটা বনাই দিছোঁ বডিটো আৰু বৰ্ডাৰটো এইটো বুটাৰে ভৰাই দিছোঁ এইটো ছাইড বৰ্ডাৰটো ব্লাউজটো হেৰি বনাই দিছোঁ গোল্ডেন আৰু ময়ূৰ বুটাটো ইয়াত ডিজাইন কৰি দিছোঁ গোল্ডেনৰ মাজত ব্লু আৰু ৰেড মিনা কৰাই দিছোঁ আৰু এইযোৰ এযোৰ এইযোৰ ৰাণী কালাৰ বনাইছোঁ ব্লেকত ৰাণী তাৰপিছত বুটাটো দিছোঁ কিংখাপ বুটাটো এনেও মানে আগৰ পৰাই চলি আছে মই অকণমান নতুনকৈ কিবা এটা ডিজাইন মানে ছাইডৰ ডিজাইনটো আৰু মাজৰ বুটাখিনি অলপমান বদলাই দিছোঁ এইটো আৰু তাৰপিছত ব্লাউজটো ব্লেকতে বনাই দিছোঁ এইটো আৰু এইযোৰ মোৰ নিজৰ ডিজাইন কৰা কাপোৰ হয় মই পিন্ধিছোঁ ৰান্ধিছে আপোনালোকৰ বাবে স্পেচিয়েলি খুব ধুনীয়া ধুনীয়া ডিছ কেইটামান ৰেডি কৰি ৰাখিছে এতিয়া আমি খাওঁ ৰিচা খাব মন গৈছে ঠিক আছে খাওঁ খোৱাৰ আগতে পম্পী আছে খুব ধুনীয়াকৈ পম্পীক দেখিছে খুব ধুনীয়াকৈ ড্ৰেছ কৰি পূৰা বিহুৰ নাচনী নিচিনাই হৈ আছে আৰু এটা গান গাব লাগিব খুব ধুনীয়া গান গায় পম্পীয়ে আমি শুনিছোঁ মানে কি ভাল লাগে সেইখিনি গাওঁ আৰু ঠিক আছে এতিয়া এটা গান তাৰপিছত খোৱা হ'বনে ঠিক আছে অ'কে ৰঙা বৰ ধুনীয়া কেঁচামে নৈ তুলনা যাতুকৈ ধুনীয়া তুমি কেঁচা সোণৰ টুকুৰা দাদি ৰঙা বৰ ধুনীয়া একোৰে নাই তুলনা যাতুকৈ ধুনীয়া তুমি কেঁচা সোণৰ টুকুৰা বহুত ভাল লাগিলে আপোনালোকক লগ পালোঁ সকলোকে বহুত বহুত ধন্যবাদ আৰু পম্পী ক'ব লাগিব তোমাৰ কিটি ফ্ৰেণ্ডছখিনি সঁচাকৈ খুব ভাল লাগিলে খুব ফূৰ্তি কৰিলোঁ একেলগে সঁচাকৈ আমাৰ বিৰাটেই ভাল লাগে চবৰে জমি থাকে ভাল লাগিলে আৰু পম্পীয়ে ইমান ধুনীয়া ৰান্ধে আমি অলৰেডি খাইছোৱেই বহুত টেষ্ট কৰিছোঁ আৰু এতিয়া আকৌ ইমানখিনি আছে আমি এতিয়া সকলোৱে খাওঁ আৰু আকৌ আজি মোৰ খোৱাৰে দিন হৈছে বহুত বহুত ধন্যবাদ পম্পী থেংক ইউ চ' মাছ মোৰ বিৰাট ভাল লাগিলে পেপাবা আহিছে আপুনি এনেকুৱা এটা সুন্দৰ অনুষ্ঠানতো ভাগ ল'বলৈ আমি সুবিধা পালোঁ সেইটো কাৰণে বহুত বহুত ধন্যবাদ ভালটো মোৰহে লাগিছে কাৰণ ইমান ধুনীয়াকৈ খাইছোঁ বৈছোঁ ফূৰ্তি কৰিছোঁ নহয় জানো ঠিক আছে এতিয়া সকলোখিনি আছে যেতিয়া এটা গেম খেলোঁ ঠিক আছে আৰু গেমটো কি ইয়াত বেজী গুলি আছে গেমটো হৈছে এইটো এই বেজীটোত এই সূতা ভৰাব লাগিব আৰু 30 ছেকেণ্ডৰ ভিতৰত মাত্ৰ 30 ছেকেণ্ড সূতা ভৰাব পাৰিব লাগিব আৰু যোনগৰাকীৰ চকুটো বেছি ভাল সেইগৰাকীয়ে ল'ব আৰু যোনে জিকিব আমাৰ ফালৰ পৰা উপহাৰ খুব ধুনীয়া উপহাৰ আছে যিয়ে জিকিব উপহাৰ তেওঁৰ ঠিক আছে কোনটো গ্ৰুপে জিকে চাওঁ এতিয়া প্ৰথম আৰম্ভ কৰোঁ আপোনালোকৰ পৰাই ওচৰতে আছে যেতিয়া জিকিয়ে গ'ল
Bye.
আর ইয়ার লগে সময় হয়েছে শ্রীময়ী আজির খণ্ডের বিদায় লওয়ার। অহাপ্তাহ পুনের লগ পাম একে সময়তে একে চ্যানেলতে। চাবলে নপাহরিব আপনার প্রিয় অনুষ্ঠান শ্রীময়ী। আজিলে বিদায় লো, নমস্কার। Powered by Deep Alaric Beauty Clinic in association with Wahida.